নমুনা পৰীক্ষাৰ ফলাফল ওলাইছে আৰু সেই অনুসৰি অসমত নতুনকৈ 4 জনৰ দেহত কভিড-19 পজিটিভ পোৱা গৈছে আৰু ইয়াকে লৈ অসমত আক্ৰান্তৰ সংখ্যা 20 জনলৈ বৃদ্ধি পালে আৰু নতুনকৈ আক্ৰান্ত লোককেইজন দিল্লীৰ নিজামুদ্দিনৰ পৰা অহা বুলি জানিব পৰা গৈছে আৰু আক্ৰান্তসকলৰ 3 জন হৈছে নলবাৰীৰ আৰু আনহাতে 1 জন লোক হৈছে দক্ষিণ শালমৰাৰ। আৰু এই মুহূৰ্তত অধিকক্ষৰ বাবে আমি ফোন লাইনত সংযুক্ত হৈছো আমাৰ কাৰ্যবাহী সম্পাদক প্ৰান্তিক শইকীয়াৰ সৈতে।